আজি সংসদত দাখিল কৰা হ'ব কেন্দ্ৰীয় চৰকাৰৰ অন্তৰ্বৰ্তীকালীন বাজেট বিত্তমন্ত্রী নির্মলা সীতারমণে একেৰাহে ষষ্ঠবাৰৰ বাবে দাখিল কৰিব 24-25 বৰ্ষৰ বিত্তীয় বাজেট মোদী চৰকাৰৰ দ্বিতীয় কাৰ্যকালৰ অন্তিম বাজেটক লৈ উৎকণ্ঠিত দেশবাসী 7 ঘণ্টাৰ জেৰাৰ অন্তত গ্ৰেপ্তাৰ ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেন ভূমি কেলেংকাৰী গোচৰত হেমন্ত সোৰেনক গ্ৰেপ্তাৰ কৰি ইডিৰ তদন্ত ঝাৰখণ্ডৰ পৰৱৰ্তী মুখ্যমন্ত্ৰীৰ দিশে চম্পাই সোৰেন আদালতৰ ৰায়ৰ পিছতে আজি পুৱাই জ্ঞানব্যাপী চহৰত হিন্দুৰ পূজা অৰ্চনা মছজিদৰ বিবাদিত অংশত পূজাৰ অনুমতি দিছিল বাৰাণসী জিলা আদালতে ৰায়জনৰ বিৰুদ্ধে এলাহাবাদ উচ্চ ন্যায়ালয়ৰ কাষ চাপিব মুছলিম পক্ষ আজি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার 55 সংখ্যক উপজাত দিন জন্মদিনৰ শুভেচ্ছা দিবলৈ নিশাই মুখ্যমন্ত্রীগৰাকীৰ সরকারী বাসগৃহৰ সন্মুখত গুণমুগ্ধ তথা দলীয় কর্মকর্তার ভিড় অজস্রজনৰ ভিড়ৰ মাজতে উপজাত দিনৰ কেক কাটিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় আজি ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্পৰ ভূমিপূজন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভূমিপূজন কৰিব ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্পৰ 140 কোটি 60 লাখ টকাৰে 83 বিঘা ভূমিত হ'ব ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্প নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী আজি সংসদত দাখিল কৰা হ'ব সাধাৰণ বাজেট বাজেট 2024ক লৈ এতিয়া ব্যাপক উৎকণ্ঠা ব্যাপক জল্পনা কল্পনা বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 11 বজাত সংসদত দাখিল কৰিব অন্তৰ্বৰ্তীকালীন বাজেট এই বাজেটখনেই হৈছে মোদী চৰকাৰৰ দ্বিতীয় কাৰ্যকালৰ অন্তিম বাজেট এইবাৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে একেৰাহে সদনত দাখিল কৰিব ষষ্ঠখন বাজেট ছবাৰ বাজেট দাখিল কৰাৰ সুযোগ পোৱা মুৰাৰজী দেশাইৰ পিছত সীতাৰমণ হ'ল দ্বিতীয়গৰাকী বিত্তমন্ত্ৰী সাধাৰণ বাজেটত একেলগে থাকিব ৰেল বাজেট সাধাৰণ নিৰ্বাচনৰ পূৰ্বে দাখিল কৰা এই বাজেটত চৰকাৰে আন্তঃগাঁথনিৰ বাবে বৃহৎ ব্যয়ৰ কথা ঘোষণা কৰিব পাৰে ইয়াৰ উপৰিও গ্ৰাম্যাঞ্চলৰ ওপৰত গুৰুত্ব দি কৃষক আৰু মহিলাৰ বাবে বিশেষ আঁচনি ঘোষণা কৰাৰ সম্ভাৱনা আছে এই বাজেটত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সাধাৰণ বাজেটক লৈ এতিয়া সমগ্ৰ দেশবাসীৰ মাজত ব্যাপক উৎকণ্ঠা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে 24 নিৰ্বাচনৰ পূৰ্বে এই বাজেটখনে যথেষ্ট গুৰুত্ব বহন কৰিব হাত উজাৰি এই বাজেট দাখিল কৰাৰ সম্ভাৱনা বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে মহিলাৰ বাবে কৃষিখণ্ডৰ বাবে কেনেকুৱা ধৰণৰ সুবিধা থাকিব এই বাজেটত তাৰ বাবে উৎকণ্ঠা বৃদ্ধি পাইছে একেলগে ৰেল বাজেটো দাখিল কৰা হ'ব আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই বাজেটক নাৰী শক্তি প্ৰতিফলিত কৰা বাজেট বুলি ইতিমধ্যে কালিয়ে তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল সমুখত সাধাৰণ নিৰ্বাচন আৰু আজি এই বাজেটত দুহাত উজাৰি দিয়াৰ সম্ভাৱনা আছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম কিছু সময় পিছতে তেওঁ সংসদ ভৱনলৈ ওলাই আহিব বাসগৃহৰ পৰা হাতত বাজেট লৈ সংসদ ভৱনলৈ আহিব নিৰ্মলা সীতাৰমণ 11 বজাত বাজেট দাখিল কৰিব বিত্তমন্ত্ৰীগৰাকীয়ে কিমান ঘণ্টাৰ বাবে বাজেট দাখিল কৰিব সেয়া আমি পোনপটীয়া সম্প্ৰচাৰত আপোনালোকক দেখুৱাম এই বাজেটৰ প্ৰতিটো দিশ বিশেষ সম্প্ৰচাৰৰ জৰিয়তে আমি জনাই যাম News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ বাবে অসম সাহিত্য সভাৰ বাৰ্ষিক বিশেষ অধিৱেশন 12 পূজিয়াৰ অধিৱেশনৰ আজি হৈছে দ্বিতীয়টো দিন অধিৱেশনক কেন্দ্ৰ কৰি উখল মাখল 12 পূজিয়াৰ 5ও ৰজা সমন্বয় ক্ষেত্ৰ দ্বিতীয় দিনা আছে পতাকা উত্তোলনকে ধৰি কেইবাটাও কাৰ্যসূচী চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে মৰিগাঁৱত এয়া সাহিত্য সভাৰ বিশেষ অধিৱেশন আৰু এই বিশেষ অধিৱেশনৰ আজি দ্বিতীয় দিনৰ কাৰ্যসূচী কেইবাটাও কাৰ্যসূচী আছে উখল মাখল পৰিৱেশ অব্যাহত আছে এই অধিৱেশনস্থলীত 5ও ৰজা সমন্বয় ক্ষেত্ৰত আছে আমাৰ মৰিগাঁৱৰ সাংবাদিক পৱনজ্যোতি ডেকা পৱন সংযুক্ত হৈছোঁ আপোনাৰ সৈতে আজি দ্বিতীয় দিনত কি কি কাৰ্যসূচী আছে জানিব বিচাৰিম
নিশ্চয়কৈ জয়ন্ত, এই দ্বিতীয় দিনা প্ৰথম কাৰ্যসূচী পতাকা উত্তোলনৰ আচলতে যি উত্তোলন কৰিবৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পন্ন কৰিছে আৰু অসম সাহিত্য সভাৰ যি সভাপতি সূৰ্যকান্ত ডক্টৰ সূৰ্যকান্ত হাজৰিকাদেৱে তেখেতে ইয়াৰ পতাকা উত্তোলন কৰিবলৈ যি প্ৰস্তুতি চলাইছে আৰু কিছু মুহূৰ্তৰ পিছতে আচলতে অসম সাহিত্য সভাৰ যি পতাকা এই পতাকা উত্তোলন কৰিব আৰু এনেদৰে যি ইয়াতে 107খন আৰু এখন 12খন এনেকৈ কৰি যি পতাকা সেই পতাকা উত্তোলন কৰিবৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পন্ন কৰিছে আৰু কিছু মুহূৰ্তৰ পিছতে জয়ন্ত আচলতে এনেদৰে এই যি অসম সাহিত্য সভাৰ পতাকা উত্তোলন হ'ব আৰু চিৰশ্ৰেণী হাজৰিৰ এই যি শ্লোগান লৈ আচলতে অসম সাহিত্য সভাৰ যি বৌদ্ধিক মহলত আচলতে এক অনামিল যাত্ৰা অব্যাহত ৰাখিছে। আচলতে বিভিন্ন গ্ৰন্থ এই সাহিত্য সভাৰ জৰিয়তে আচলতে প্ৰকাশিত হৈছে বা প্ৰকাশ পাব আৰু এনেদৰে এই যি এই পতাকা তৰিতে আচলতে সংকল্প ল'ব আচলতে বৌদ্ধিক দিশত যাতে অসমক অগ্ৰসৰ কৰি নিব পাৰি তাৰ ব্যৱস্থা আচলতে ইতিমধ্যে গ্ৰহণ কৰিছে আৰু এয়া দেখিবলৈ পোৱা গৈছে আচলতে যিসকল পতাকা উত্তোলন কৰিব তেখেতসকল কেনেদৰে সেৱা জনাই আচলতে পতাকা উত্তোলন কৰিবৰ বাবে আহ্বান জনাইছে আয়োজক কমিটিৰ স্বেচ্ছাসেৱিকাসকলে আৰু এনেদৰে এটা সুন্দৰ পৰিৱেশ কৰিব লাগিব কিয়নো এনেদৰে আচলতে যি অসম সাহিত্য সভাৰ পতাকা সেই পতাকা উত্তোলনৰ বাবে ব্যৱস্থা আয়োজক কমিটি ইতিমধ্যে সম্পন্ন কৰিছে আৰু মংগল ধ্বনিয়ে আচলতে এই যি পতাকা উত্তোলন হ'ব আচলতে গায়ন বায়নে কুলতাল ধৰি আচলতে এনেদৰে এক মাংগলিক পৰিৱেশৰ সৃষ্টি কৰিছে আৰু এই মাংগলিক পৰিৱেশৰ জৰিয়তে আচলতে অসম সাহিত্য সভাৰ যি পতাকা সেই পতাকা উত্তোলন কৰা হ'ব আৰু আমি এই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ News18 অসম নৰ্থ ইষ্টৰ দৰ্শকক পোনপটীয়াকৈ এই যি পাছুৰজা সমন্বয় ক্ষেত্ৰ বাৰপলীয়া যি পাছুৰজা সমন্বয় ক্ষেত্ৰ এই সমন্বয় ক্ষেত্ৰৰ পৰা পোনপটীয়াভাৱে আমি দৃশ্য দেখাই আছোঁ আৰু এনেদৰে আচলতে এক সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে এই পাছুৰজা সমন্বয় ক্ষেত্ৰত আৰু পতাকা উত্তোলনৰ পিছতে আচলতে শহীদ তৰ্পণ স্মৃতি তৰ্পণ আৰু কেইবাখনো গ্ৰন্থ আচলতে ইয়াত উন্মোচিত হ'ব আৰু এই যি কাৰ্যসূচী আজিৰ দিন যোৱা কাৰ্যসূচী আচলতে এই পতাকা উত্তোলনৰ পিছৰ পৰা হ'ব আৰু এক সুন্দৰ পৰিৱেশ বুলিব লাগিব কিয়নো এই যি পতাকাস্থলীতে অসমৰ বিভিন্ন জন লোক ইয়াত উপস্থিত হৈছে। অসম সাহিত্য সভাৰ বিষয়ববীয়া ইয়াত উপস্থিত আছে, মৰিগাঁও জিলাৰ বিষয়ববীয়া তথা নগাঁও হোজাইকে ধৰি অসমৰ বিভিন্ন জিলাৰ পৰা প্ৰতিনিধি আহি আৰু এই যি পতাকা উত্তোলন কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে আৰু এক সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে এই পাছুৰজা সমন্বয় ক্ষেত্ৰত আৰু আমি দৃশ্য দেখাই আছোঁ এই পোনপটীয়া দৃশ্য আচলতে News18 অসম নৰ্থ ইষ্টৰ দৰ্শকক এনেদৰে আচলতে আজিৰ দ্বিতীয় দিনাৰ যি প্ৰথম কাৰ্যসূচী পতাকা উত্তোলন আচলতে উত্তোলন কৰা হ'ব আৰু কিছু লোক আছে অনুভৱ জানিবলৈ চেষ্টা কৰিম অনুভৱ হয় অসম সাহিত্য সভাৰ পতাকা উত্তোলনৰ শুভ মুহূৰ্তত আমি উপস্থিত হৈছোঁ আৰু এই মুহূৰ্তত উপস্থিত থাকি আমি সকলোৱে আমি নিজকে ধন্য মানিছোঁ আৰু আশা কৰিছোঁ এই পতাকাৰ তলত অসমৰ সমূহ জনসাধাৰণ অসমৰ জাতি জনগোষ্ঠী সকলো যাতে একত্ৰিত হয় অসমক সাহিত্য সংস্কৃতিৰে যাতে আগবঢ়াই লৈ যায় তাৰে আমি আশা কৰিছোঁ। আজি বিশিষ্ট অতিথি ৰূপে কোন উপস্থিত থাকিব আজিৰ কাৰ্যসূচীসমূহত, কোনোবা বিশিষ্ট অতিথি আমন্ত্ৰিত হৈছে আজিৰ দিনটোৰ বাবে? নিশ্চয়কৈ এটা কথা ক'ব লাগিব, মুকলি সভা অহাকালিলৈ আছে আৰু আজি আচলতে বিভিন্ন গ্ৰন্থ উন্মোচন হ'ব। এই গ্ৰন্থ উন্মোচন কৰিবৰ বাবে অসমৰ বিশিষ্ট লোকসকলক আচলতে ইয়ালৈ আমন্ত্ৰণ কৰিছে আৰু আমন্ত্ৰণ কৰি আনি আচলতে এই যি গ্ৰন্থসমূহ মূল মণ্ডপত যি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা মূল সোঁৱৰণীৰ যি মূল মণ্ডপ সেই মণ্ডপত আচলতে এই গ্ৰন্থসমূহ উন্মোচন হ'ব। ইতিমধ্যে প্ৰাক্তন উপসভানেত্ৰী মৃণালিনী দেৱীও আহি এই পতাকাস্থলীত উপস্থিত হৈছেহি আৰু তেখেতে আচলতে পতাকা উত্তোলনৰ লগত
সহযোগিতা আগবঢ়াব আৰু এনেদৰে কব লাগিব আসলে বিভিন্ন গ্রন্থ উন্মোচন করবার বাবে অসমৰ বিভিন্ন জ্ঞানী লোকক ইয়ালে আমন্ত্রণ করে আনি আসলে এই সমূহ গ্রন্থ উন্মোচন করব। আর নিশ্চয় এই অধিবেশনত তেনেদৰে এতিয়া গ্রন্থৰ সুবাস বিয়পি পৰা পরিলক্ষিত হৈছে আৰু বিভিন্ন ধৰণৰ কাৰ্যসূচী ৰং বিৰঙী কাৰ্যসূচী পতাকা উত্তোলনৰ পৰা আৰম্ভ কৰি আজিও কেইবাটাও কাৰ্যসূচী আছে আৰু তাৰে আৰম্ভ হৈছে এই কাৰ্যসূচী আৰু পৱনে আমাক দেখুৱাই আছে পতাকা উত্তোলনৰ এই বিশেষ সম্প্ৰচাৰ। পৱন পুনৰবাৰ সংযুক্ত হৈছো। নিশ্চয়কৈ জয়ন্ত, আচলতে এয়া এতিয়া এই যি শুভখন, এই শুভখনত উপনীত হৈছে এই অসম সাহিত্য সভাৰ যি পতাকা উত্তোলন, এই পতাকা উত্তোলন আৰু কিছু মুহূৰ্তৰ পিছত আচলতে এয়া আমি পতাকা তলত আচলতে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকা আচলতে এই উপস্থিত হৈ পৱন এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিম আপোনাক। পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আৰু এইখিনি মুহূৰ্তত আমি লৈ যাম আজি দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে সংসদ ভৱনৰ ওপৰত, কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমনের উপর। এয়া হাতত বাজেট লৈ, অন্তর্বর্তীকালীন বাজেট লৈ সাজু হৈছে বিত্তমন্ত্রী নির্মলা সীতারমন। এয়া আমি আগবঢ়াইছো পোনপটীয়া সম্প্রচার। 2024 চনৰ বাজেট দাখিল কৰিব বিত্তমন্ত্রীগৰাকীয়ে। এয়া সংসদ ভৱন অভিমুখে রওনা হৈছে বিত্ত মন্ত্রণালয়ের পৰা বিত্তমন্ত্রী নির্মলা সীতারমনে। মুৰাৰজী দেশাইৰ পিছত ষষ্ঠবাৰৰ বাবে বাজেট দাখিল কৰিব দ্বিতীয়গৰাকী বিত্তমন্ত্ৰী হ'ব নিৰ্মলা সীতাৰমন, যি ষষ্ঠবাৰৰ বাবে আজি সদনত দাখিল কৰিব বাজেট। এয়া বিত্তমন্ত্ৰীৰ হাতত বাজেট, 2024 বৰ্ষৰ অন্তৰ্বৰ্তীকালীন বাজেট হাতত লৈ আগবাঢ়িছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন। 4 মাহৰ বাবে এই বাজেট আজি দাখিল কৰিব। বিভিন্ন আঁচনি আৰু সা সুবিধাৰে উপচাই পেলোৱা হ'ব এই অন্তৰ্বৰ্তীকালীন বাজেটত, কাৰণ সন্মুখত আছে 24ৰ নিৰ্বাচন। এয়া বিত্ত মন্ত্ৰণালয়ৰ পৰা হাতত বাজেট লৈ সংসদ ভৱন অভিমুখে ৰাওনা হৈছে বিত্তমন্ত্ৰীগৰাকী। কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে বিত্তমন্ত্ৰীগৰাকী আগবাঢ়িছে সংসদ ভৱন অভিমুখে। এই বাজেটক লৈ উৎকণ্ঠিত হৈ আছে সমগ্ৰ দেশবাসী। 4 মাহৰ বাবে এই বাজেট দাখিল কৰা হ'ব। পূর্ণাঙ্গ বাজেট নতুন সরকারে দাখিল করব জুলাই মাহত, আর 4 মাহৰ বাবে দাখিল করবলগা এই বাজেটত বিভিন্ন ধরনের আসনি, বিভিন্ন ধরনের সা সুবিধাৰে উপচাই পেলোৱা হব। হাত উজাৰি বিত্তমন্ত্ৰীগৰাকী আজি এই বাজেট ঘোষণা করব 4 মাহৰ বাবে অন্তর্বর্তীকালীন বাজেট। কেটামান মুহূর্তৰ পাছতে সংসদ ভৱনত উপস্থিত হব আৰু 11 বজাত এই বাজেট দাখিল করব, যি বাজেটত অন্তর্ভুক্ত হৈ থাকিব ৰেল বাজেটো। নিৰ্মলা সীতাৰমনৰ বাজেটৰ বিশেষ সম্প্ৰচাৰ আমি অব্যাহত ৰাখিম। আহিছোঁ পৰৱৰ্তী এক খবৰলৈ। স্বভূমিত মাওবাদীৰ আক্ৰমণত শ্বহীদ হোৱা অসমৰ চি আৰ পি এফ জোৱান লম্বোধৰ সিংহৰ নশ্বৰ দেহ। ছত্তীশগড়ৰ সুকমা জিলাত মঙলবাৰে মাওবাদীৰ সৈতে হোৱা সংঘৰ্ষত শ্বহীদ হৈছিল বীৰ জোৱান লম্বোধৰ সিংহ। 150 বেটেলিয়ন চি আৰ পি এফৰ জোৱান আছিল লম্বোধৰ। আজি বিমানযোগে নিজ মাতৃভূমিলৈ অনা হয় শ্বহীদগৰাকীৰ নশ্বৰ দেহ। বৰঝাৰ বিমানবন্দৰতে শ্বহীদগৰাকীক প্ৰদান কৰা হয় সামৰিক মৰ্যাদা। বিমানবন্দৰত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বিটিচি প্ৰধান প্ৰমোদ বড়ো, চি আৰ পি এফ, অসম আৰক্ষী আৰু চি আই এছ এফৰ উচ্চপদস্থ বিষয়া জোৱানসকলে। বিমানবন্দৰৰ পৰা নশ্বৰ দেহ লৈ যোৱা হ'ব চিৰাঙৰ কাকাৰ গাঁৱলৈ। ছত্তীশগড়ৰ চুকমা বিজাপুৰ অঞ্চলত মাওবাদীৰ এম্বুছত প্ৰাণ হেৰুৱাইছিল 3জনকৈ জোৱান আৰু তাৰ মাজত আছিল অসমৰ এগৰাকী জোৱান লম্বোধৰ সিংহ। লম্বোধৰ সিংহৰ নশ্বৰ দেহ বাসগৃহলৈ অনা হ'ব। চি আৰ পি এফ, অসম আৰক্ষীয়ে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। এই মুহূৰ্তত আমি দেখুৱাইছোঁ বিটিচি প্ৰধান প্ৰমোদ বড়ো, চি আৰ পি এফ, অসম আৰক্ষী আৰু চি আই এছ এফৰ উচ্চপদস্থ বিষয়াসকলে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। বিমানবন্দৰৰ পৰা নশ্বৰ দেহ লৈ যোৱা হ'ব চিৰাঙৰ কাকাৰ গাঁৱলৈ।
এয়া স্বভূমিত মাওবাদীর আক্রমণত শহীদ হওয়া অসমৰ জোৱান সি আর পি এফৰ জোৱান লম্বোধৰ সিংহৰ নশ্বৰ দেহ। 150 বেটেলিয়ন সি আর পি এফৰ জোৱান আছিল লম্বোধৰ। আজি বিমানযোগে নিজ মাতৃভূমিলৈ অনা হৈছে শহীদগৰাকীৰ নশ্বৰ দেহ। কাকাৰগাঁৱৰ বাসগৃহত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। 30 তাৰিখ মে জো ছত্তীশগড় টেকলামগুড়ি মে জো নক্সলী ঘটনা হুই হে জিসমে হামারে 201 কোবরা আর 150 বটালিয়ন কে বীচ মে ভীষ্ণ মুঠভেড় হুই। হামারে জো পার্টিয়া থি ও ওহাঁ পে ঘনে জঙ্গলো মে এক এফওবি এস্টাবলিশ কর রহি থি। তো জো জেসা কি হোতা হ্যায় কি জব এক এসে এরিয়া মে হাম লোক জাতে হ্যায় জো পহলে সে হি নক্সলী গতিবিধিও সে প্রভাবিত হো, তো উসমে নক্সলী জো হ্যায় উনকো এক আপার হ্যান্ড রহতা হ্যায়। তো হামারি পার্টিও কে উপর জো হ্যায় ভীষণ গোলাবারি আই জিসকা উনোনে বহুত হি হিম্মত ওর সাহস কে সাথ প্রত্যুত্তর দিয়া। আর জেসা কি আপ সব লোগো কো বিদিত হ্যায় কি ইস ঘটনা মে হামারে 3 জওয়ান শহীদ হুয়ে জিসমে এক হামারে লম্বোধর সিংহা জো 150 বটালিয়ন কে থে আর চিরাং মাসুগাঁও কে রহনে ওয়ালে হ্যায়। উনোনে বহুত বীরতা সে জো হ্যায় ইস মুঠভেড় মে উনোনে অদম্য সাহস কা পরিচয় দিয়া। লাইভ আওয়ারত খবর ধারা অব্যাহত রাখিম, সময় হয়েছে একটা বাণিজ্যিক বিরতির। ভারতর গৌরব গোটে বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। আৰু এটা বসন্ত গৰকিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 55 সংখ্যক উপজাত দিন। মুখ্যমন্ত্ৰীগৰাকীক উপজাত দিনৰ শুভেচ্ছা জনাবলৈ নিশাৰ পৰাই মুখ্যমন্ত্ৰীগৰাকীৰ চৰকাৰী বাসগৃহৰ সন্মুখত পৰিলক্ষিত হ'ল ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা অহা অজস্ৰ গুণমুগ্ধ শুভাকাংক্ষী দলীয় কৰ্মকৰ্তাৰ ব্যাপক ভিৰ। অজস্ৰজনৰ ব্যাপক ভিৰৰ মাজতে উপজাত দিনৰ কেক কাটিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীৰ উপজাত দিনটোৰ নিশাৰ পৰাই অজস্ৰ গুণমুগ্ধৰ মাজত পৰিলক্ষিত হ'ল সীমাহীন আনন্দৰ লহৰ, পৰিলক্ষিত হ'ল সকলো স্তৰৰ শুভাকাংক্ষীৰ মাজত উৎসাহৰ ঢৌ। এক উৎসৱমুখৰ পৰিৱেশ পৰিলক্ষিত হ'ল মুখ্যমন্ত্ৰীৰ উপজাত দিন উপলক্ষে 55 সংখ্যক উপজাত দিন। উপজাত দিনত এনেদৰে অগণন গুণমুগ্ধ নিশাৰ পৰা ভিৰ কৰিলে। কোনোবাই যদি আনিছে হাতত কেক লৈ, কোনোবাই গামোচা, কোনোবাই ফুলৰ তোৰা, এনেদৰে উপহাৰেৰে উপচাই দিলে উপজাত দিনৰ উলগ মুখ্যমন্ত্ৰীগৰাকী। আৰু মুখ্যমন্ত্ৰীগৰাকীয়েও এনেদৰে উপজাত দিনৰ কেক কাটিলে অগণন গুণমুগ্ধৰ সৈতে। ইফালে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে চৰ্দাৰ বল্লভভাই পেটেলৰ এটা প্ৰতিমূৰ্তি উপহাৰ দি মুখ্যমন্ত্ৰীক জনালে উপজাত দিনৰ শুভেচ্ছা। উৎসৱমুখৰ পৰিৱেশ, নিশা 12 বজাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে কেক কাটিলে শুভাকাংক্ষীসকলৰ সৈতে। অগণন গুণমুগ্ধৰ ভিৰ মুখ্যমন্ত্ৰীগৰাকীৰ ধ্বনিৰে মুখৰ কৰি তুলিলে পৰিৱেশ। কেইবাটাও দৃশ্য আমি দেখুৱাইছোঁ। অগণন গুণমুগ্ধই হাতে হাতে ফুলৰ তোৰা, গামোচা, কেক লৈ উপজাত দিন উদযাপন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আৰু উপজাত দিন উপলক্ষে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ উপজাত দিন উপলক্ষে এক অভূতপূৰ্ব পৰিৱেশ পৰিলক্ষিত হ'ল চৰকাৰী বাসগৃহত। উপজাত দিনৰ কেক কটা এই মুহূৰ্তত উপস্থিত আছিল আমাৰ সতীৰ্থ সাংবাদিক অসীম দত্ত। আগবঢ়াম অসীম দত্তৰ এক বিশেষ প্ৰতিবেদন।
নিশ্চয়কৈ যিহেতু আজি ৰাজ্যৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 55 সংখ্যক জন্মদিন আৰু 55 সংখ্যক জন্মদিনৰ এই নিশাটো দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে 12 বাজি গৈছে আৰু 12 বাজি যোৱাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীক ওচৰৰ পৰা ওলগ জনাবলৈ, একেবাৰে ওচৰৰ পৰা এবাৰ শুভেচ্ছা জনাবলৈ এনেদৰে প্ৰতিগৰাকী লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল লোক আহিছে সেই লোকসকলৰ মাজত সীমাহীন আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। মুখ্যমন্ত্ৰীগৰাকীক যাতে ওচৰৰ পৰা এবাৰ ওলগ জনাব পাৰে, ওচৰৰ পৰা যাতে এবাৰ শুভেচ্ছা জনাব পাৰে, তাৰ বাবে প্ৰতিগৰাকী লোকে চেষ্টা কৰা পৰিলক্ষিত হৈছে। মুঠতে প্ৰতিগৰাকী লোকৰ মাজত সীমাহীন আনন্দৰ এক ছবি দেখিবলৈ পোৱা গৈছে। আৰু মুখ্যমন্ত্ৰীগৰাকী যিহেতু মঞ্চত আছে আৰু মুখ্যমন্ত্ৰীগৰাকী মঞ্চত থকাৰ সময়ছোৱাত এতিয়া প্ৰতিগৰাকী লোক, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা যিসকল লোক আছে সেই লোকসকলে এনেদৰে ভিৰ কৰিছে। প্ৰতিগৰাকী লোকৰ মাজত সীমাহীন আনন্দ উল্লাসৰ এখন ছবি দেখিবলৈ পোৱা গৈছে। প্ৰতিগৰাকী লোকৰ হাতত কিবা নহয় কিবা এটা উপহাৰ বৰাবৰ মুখ্যমন্ত্ৰীগৰাকীলৈ, কোনোবাই যদি কিবা মূৰ্তি আনিছে, কাৰোবাৰ হাতত ফুলৰ বুকি দেখিবলৈ পোৱা গৈছে। মুঠতে প্ৰতিগৰাকী লোকৰ হাততে এই মুহূৰ্তত যদি আমি চাওঁ, কেমেৰাত এই মুহূৰ্তত বন্দী হৈছে এখন গামোচা হ'লেও প্ৰতিগৰাকী লোকে আচলতে মৰমৰ মুখ্যমন্ত্ৰীগৰাকীলৈ, মৰমৰ মামালৈ অনা পৰিলক্ষিত হৈছে। আৰু 55 সংখ্যক যিহেতু আজি উপজাতিৰ আৰু 55 সংখ্যক উপজাতিৰ এই শুভ মুহূৰ্তত এনেদৰে নিশাৰ ভাগত প্ৰতিগৰাকী লোকৰ মাজত সীমাহীন আনন্দ উল্লাসৰ এখন ছবি দেখিবলৈ পোৱা গৈছে। এগৰাকী বাইদেউ আছে, বাইদেউগৰাকীয়ে কাপত খুব সুন্দৰভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফটো আচলতে তেওঁ ব্যৱহাৰ কৰা পৰিলক্ষিত হৈছে, এটা কাপ, আৰু সেই কাপটো দেখিবলৈ পোৱা গৈছে। মুঠতে বিভিন্ন গৰাকী ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল লোক আহিছে, প্ৰতিগৰাকী লোকৰ হাতত কিবা নহয় কিবা এটা উপহাৰ মৰমৰ মুখ্যমন্ত্ৰীগৰাকীলৈ। যিহেতু 55 সংখ্যক উপজাতিন আৰু 55 সংখ্যক উপজাতিনত এই মুহূৰ্তত News18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক আমি দেখুৱাইছোঁ, প্ৰতিগৰাকী লোকৰ হাততে কিবা নহয় কিবা এটা উপহাৰ মৰমৰ মুখ্যমন্ত্ৰীগৰাকীলৈ। কোনোবাই যদি সফল মুখ্যমন্ত্ৰী বুলি ক'ব বিচাৰে, কাৰোবাৰ বাবে মামা, কাৰোবাৰ বাবে জনপ্ৰিয় আচলতে প্ৰতিগৰাকী লোকৰ মাজত জনপ্ৰিয় মুখ্যমন্ত্ৰী এইগৰাকী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আৰু প্ৰতিগৰাকী লোকৰ মাজত জনপ্ৰিয় এইগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজি 55 সংখ্যক উপজাতিন আৰু 55 সংখ্যক উপজাতিনৰ এই শুভ মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। প্ৰতিগৰাকী লোকে ওচৰৰ পৰা যাতে মুখ্যমন্ত্ৰীগৰাকীক শুভেচ্ছা জনাব পাৰে, ওচৰৰ পৰা যাতে মুখ্যমন্ত্ৰীগৰাকীক এবাৰ ওলগ জনাব পাৰে, হাতত লৈ অহা যিটো মৰমৰ উপহাৰ, সেই মৰমৰ উপহাৰটো যাতে মুখ্যমন্ত্ৰীগৰাকীক দিব পাৰে, তাৰ বাবে এই মুহূৰ্তত প্ৰতিগৰাকী লোকে এনেদৰে হেঁচা পৰা কৰা পৰিলক্ষিত হৈছে। কটকটীয়া নিৰাপত্তা ব্যৱস্থা আছে, কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজতো কিন্তু এনেদৰে প্ৰতিগৰাকী লোক আগবাঢ়ি গৈছে আৰু প্ৰতিগৰাকী লোকৰ মাজত এই মুহূৰ্তত সীমাহীন আনন্দ উল্লাসৰ এখন ছবি দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত আমি News18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক দেখুৱাইছোঁ সেই বিশেষ দৃশ্য। প্ৰতিগৰাকী লোকে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল শুভাকাংক্ষী আছে, মুখ্যমন্ত্ৰীগৰাকীক ভাল পোৱা, অন্তৰে ভাল পোৱা প্ৰতিগৰাকী লোক, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যিসকল কৰ্মকৰ্তা আছে, বিজেপিৰ যিসকল কৰ্মকৰ্তা আছে, প্ৰতিগৰাকী লোকৰ মাজতে এই মুহূৰ্তত কিন্তু সীমাহীন আনন্দ উল্লাসৰ এখন ছবি দেখিবলৈ পোৱা গৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লোকসকল, পুৰুষেই হওক, মহিলাই হওক, যুৱকেই হওক, যুৱতীয়ে হওক, জ্যেষ্ঠই হওক, কনিষ্ঠই হওক, প্ৰতিগৰাকী লোকৰ মাজত কিন্তু এই মুহূৰ্তত সীমাহীন আনন্দৰ এখন ছবি দেখিবলৈ পোৱা গৈছে। আৰু মুখ্যমন্ত্ৰীগৰাকী যিহেতু মঞ্চত আছে আৰু মুখ্যমন্ত্ৰীগৰাকী মঞ্চত থকাৰ সময়ছোৱাতো কিন্তু কটকটীয়া যি নিৰাপত্তা ব্যৱস্থা, সেই কটকটীয়া নিৰাপত্তা ব্যৱস্থা আছে, তাৰ মাজতো কিন্তু এনেদৰে প্ৰতিগৰাকী লোকৰ মাজত সীমাহীন যি আনন্দ উল্লাসৰ ছবি, সেই ছবিখন দেখিবলৈ পোৱা গৈছে। এজন লোক আছে, কি আনিছে আপুনি মুখ্যমন্ত্ৰীগৰাকীলৈ? মই এতিয়ালৈকে লগ কৰিব পৰাই নাই। মই ফুল আনিছোঁ আৰু ছাৰৰ কাৰণে বহুত কিবা কিবি আনিছিলোঁ, কিন্তু লগ কৰিব পৰা নাই এতিয়ালৈকে। মই গণপতি বাপ্পা আনিছোঁ, লগ পোৱা নাই এতিয়ালৈকে, লগ পোৱা নাই। ইমান ভিৰ হৈছে, যাওয়ার অসুবিধা আছে, মানে ভয় লাগে, ইমান ভিৰত হৈছে। আৰু বিভিন্ন গৰাকী লোক আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। এফালে মুখ্যমন্ত্ৰীগৰাকীক শুভেচ্ছা জনাবলৈ ভিৰ কৰিছে অজস্ৰ জনে, আৰু সেই সময়তে দেখিবলৈ পোৱা গৈছে বিভিন্নজনে কিন্তু আঁতৰৰ পৰাই মুখ্যমন্ত্ৰীগৰাকীক চোৱা দেখিবলৈ পোৱা গৈছে। এগৰাকী আন এগৰাকী লোক আছে, কি আনিছে মুখ্যমন্ত্ৰীগৰাকীৰ বাবে? মই এয়া আঁতৰতে আছে, এজনৰ ডাঙৰ শ্ৰীকৃষ্ণৰ মূৰ্তি এজন আনিছোঁ। আৰু এয়া আমাৰ সতীৰ্থ সাংবাদিক অসীম দত্ত, নিশাৰ ভাগৰ সেই পৰিৱেশ আমাক দেখুৱাইছে। আৰু এনেদৰে এক উৎসৱমুখৰ পৰিৱেশ, এক অভূতপূৰ্ব পৰিৱেশ, বীৰ দি বাট নোপোৱা পৰিৱেশ, সকলোৱে অপেক্ষা কৰিছে মুখ্যমন্ত্ৰীগৰাকীক উপজা দিনৰ ওলগ জনাবলৈ। হাতে হাতে উপহাৰৰ টোপোলা লৈ আহিছে আৰু এয়া এক উৎসৱমুখৰ পৰিৱেশ পৰিলক্ষিত হ'ল উপজা দিন উপলক্ষে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। উপজা দিনৰ ওলগ জনাবলৈ শুভেচ্ছা জ্ঞাপন কৰিবলৈ উপস্থিত হ'ল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাও। জয়ন্ত মল্ল বৰুৱাৰ সৈতে আমাৰ সাংবাদিক অসীম দত্তৰ আন এক প্ৰতিবেদন আগবঢ়াম।
নিশ্চয়কৈ যিহেতু আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার 55 সংখ্যক উপজা দিন আর 55 সংখ্যক উপজা দিনট দেখবলে পাওয়া গেছে রাইজর বিভিন্ন প্রান্তরপরা প্রতিগী লোক আছে প্রতিগী অনুরাগী আছে জ্যেষ্ঠই হোক কনিষ্ঠই হোক পুরুষে হোক মহিলায় হোক যুবক যুবতী সকল এটা আছে রাইজর বিভিন্ন প্রান্তরপরা যাতে মুখ্যমন্ত্রীগীর ওসরপরা শুভেচ্ছা জানাব পড়ে জন্মদিনের উল্লেখ জানাব পড়ে তারপরে প্রতিগী লোকের মাজত এক আনন্দ উল্লাসের এখন ছবি দেখবলে পাওয়া গেছে। আর এই মুহূর্তে আমার সঙ্গে যেহেতু আছে মন্ত্রী জয়ন্ত মল্ল বড়া, গতি মন্ত্রী জয়ন্ত মল্ল বড়ার ওসর যাব বিচারি। মন্ত্রী জয়ন্ত মল্ল বড়ায় কি কয় আজির দিন সেই কথা পাতিলে মানে চেষ্টা করম। জয়ন্ত দা, যেহেতু আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার জন্মদিন, প্রতিগী লোকের রাজ্যের বিভিন্ন প্রান্তরপরা প্রতিগী লোক আছে শুভেচ্ছা জানাবল, কি কব আপনি যেহেতু একলগতে থাকে? মই সকলরে হই মুখ্যমন্ত্রী ডাঙরিয়া শুভেচ্ছা জানাইছো আর সকল অনুরাগীয়ে যধরণে প্রতিটি বছরে এই 1 ফেব্রুয়ারির দিনাখন আহে সেই কথাটো আমার কারণে প্রেরণা। কারণ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়া এগারী ব্যতিক্রমী রাজনীতিবিদ আর তেখেতর অনুরাগী সকল এনেকুৱা যে সাধারণত কোনো রাজনীতিকর রাজনীতিবিদর এনেকুৱা অনুরাগী দেখা না যায়। আর মই প্রতি বছরে দেখি আহিছো এনেকুৱা ধরনের হাজার হাজার লোক ফেব্রুয়ারি মাহর 1 তারিখে আহি উলাইহি আর এই মাজনিশালৈকে রাতিপুয়ালৈকে এই লোক সকল ইয়াতে থাকে, তেখেতক শুভেচ্ছা দিয়ে আর তেখেতও অনুরাগীর লগত এনেদরে সময় কটায়। গতি মই সকলকে ধন্যবাদও জানাইছো আর ভগবানের ওসর প্রার্থনা করছো যে হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক ভগবানে আরো অধিক শক্তি দিয়ক যাতে সুন্দরভাবে অসমখনক আগবাই নিয়া যি মহাযজ্ঞ করেছে সেই মহাযজ্ঞত যাতে আগবাড়ি যাব পারে আর আমি সকলে তেখেতর সতীর্থ হিসাবে আগবাড়াই লই যাব পারো। আমিও সেইটাই কামনা করো। আর একটা কথা জানি বিচার, যেহেতু এই মুহূর্তে আমি বিভিন্নগী লোকের সঙ্গে কথা পাতিছো, মুখ্যমন্ত্রীগীর ওসর বহু লোক যাব পৰা নাই যেহেতু ব্যাপক ভিড়, কিন্তু তার মাজতো প্রতিগী লোকে আসলে আশারে রয়ে আছে যে মুখ্যমন্ত্রীগীক মরমর মুখ্যমন্ত্রীগীক বা মামাগীক ওসরপরা শুভেচ্ছা জানাম বার্তা জানাম তেওঁলোকৰ দৃঢ় প্রতিজ্ঞা যে ৰাতিপুৱা হৈ যাব, পুৱা হৈ যাব, পুৱাৰ কিৰণ ওলাই যাব, কিন্তু মুখ্যমন্ত্রীগীক জন্মদিনৰ শুভেচ্ছা নিদিয়াকৈ আমি ইয়াৰ পৰা নাযাওঁ, কি কব এই ক্ষেত্রে অনুরাগীসকল? মই প্রতি বছরে দেখি আহিছো তেখেতেও এইটো নিশ্চিত থাকক যে শেষৰ গৰাকী মানুহে শুভেচ্ছা দিয়ালে তেখেতেও থাকিব। গতিকে ইয়াত যিটো ভিড় হয় নিশ্চয়কৈ প্রতি বছরে এনেকুৱা ভিড়েই থাকে আৰু এইবাৰ আৰু বেছি হৈছে অলপমান। গতিকে রাইজর শুভেচ্ছা লৈ থাকিব আৰু প্রতিগৰাকী মানুহৰ এই বিশ্বাসটো আছে যে হিমন্ত বিশ্ব শর্মাক শেষলৈকে রখি হলে শুভেচ্ছা দিব পাৰিম আৰু সেইকাৰণে সকলোৱে ৰখি আছে। আৰু ইয়াত দেখিব যে বহু মানুহ শুভেচ্ছা দিয়াৰ পিছত আৰু এবাৰ লগ পাম নেকি তাৰ কাৰণেও ৰখি থাকে। গতিকে এই ধৰণৰ পৰিৱেশ সদায় প্ৰতিটো জন্মদিনত আমি দেখি আহিছোঁ আৰু মই তেখেতৰ যিখিনি অনুৰাগী তেখেতসকলক মই ধন্যবাদ দিওঁ এই ধৰণৰ মৰম তেখেতসকলৰ নেতাগৰাকীৰ প্ৰতি দেখুৱাওক। দাদা, মই আৰু এটা বিষয় আৰু এটা কথা সুধিম, যিহেতু সতীৰ্থ আপুনি একেলগতে থাকে মুখ্যমন্ত্রীগীর, যেহেতু আজি 55 সংখ্যক উপজা দিন, এই দিনট এই শুভক্ষণত তেওঁ কিবা এটা ভাল লগা কিবা এটা মুহূর্ত যদি আপনার পৰা জানিব বিচাৰো কি কব আপনি? মুখ্যমন্ত্রী বহু প্রতিটো সময়তে থাকে, কিন্তু তার মাজতো আপনার মনত রোয়া তেনেকুৱা এটা স্মৃতি কিবা কব বিচাৰিব নেকি? মুখ্যমন্ত্রীগীর লগত আমার রাজনৈতিক সতীর্থ বুলি নহয়, রাজনৈতিক মানে গুরু হিসাবেই নহয়, মই ব্যক্তিগত জীবনত আমার ভাই ককায়ের দরে সম্পর্ক আর এই ভাই ককায়ের দরে সম্পর্ক হিসাবে আমি বহুদিনেই প্রায় 3টা দশক একেলগে কথাইছো আর এই 3টা দশক বহু এনেকুৱা স্মরণীয় দিন আছে যিবিলাক দিনে সদায় আমাক কামৰ প্রেরণা দিয়ে আর প্রতিটো সময়তে তেখেতে তেনেকুৱা। আর আটাইতকৈ ডাঙর কথাটো হল যে মুখ্যমন্ত্রীগৰাকীৰ একেবাৰে সাধারণ মানুহৰ প্রতি থকা সরলতাটো, তেখেত এজন যদিও মানুহে ভাবে যে তেখেত বহুত শক্তিশালী মুখ্যমন্ত্রী বা এখন রাজ্যের মুখ্যমন্ত্রী, কিন্তু তেখেত যিকোনো মানুহৰ কাৰণে রিচেবল। আর এনেদরে বিভিন্ন প্রান্তর অগণন গুণমুগ্ধ হয়ে উপস্থিত হল মুখ্যমন্ত্রীর উপজা দিনত আর তার মাজত দৃষ্টি আকর্ষণ করলে চুকুর আলিয়ে। এয়া চুকুর আলি, মুখ্যমন্ত্রীর উপজা দিনত উপস্থিত হল চুকুর আলি। এয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার জন্মদিনের অনুষ্ঠানত চুকুর আলিক দেখবলে পোৱা হল। মুখ্যমন্ত্রীক জন্মদিনের শুভেচ্ছা দিবলৈ নিশা বাসগৃহর সম্মুখ আহিল চুকুর আলি, মুখ্যমন্ত্রীক জন্মদিনের শুভেচ্ছাও দিলে চুকুর আলিয়ে। এফালে মুখ্যমন্ত্রীগীর উপজা দিন, তার মাজতে সকলরে দৃষ্টি আকর্ষণ করলে চুকুর আলিয়ে। নিশায় উপস্থিত হল ডক্টর হিমন্ত বিশ্ব শর্মার সরকারি বাসভবনত, মুখ্যমন্ত্রীক উপজা দিনের উল্লেখ জানালে শুভেচ্ছা জ্ঞাপন করলে চুকুর আলিয়েও। আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার অনুরাগী সকলের মাজত
এতিয়া চুকুৰালিক দেখা পোৱাৰ পাছত এনেদৰে আনন্দ দেখিবলৈ পোৱা হ'ল। লাইভ আৱৰত খবৰৰ ধাৰা অব্যাহত ৰাখিম লৈছো আন এটি বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ইয়াত দেখো 85 চনৰ